নমস্কাৰ বন্ধু বান্ধৱীসকল আজি আপোনালোকৰ আগত এটা সৰু কাহিনী শুনাবলৈ লৈছোঁ নামটো হ'ল দৃষ্টি বলক আৰম্ভ কৰোঁ চাৰিওফালে অন্ধকাৰ আৰু অন্ধকাৰ এই অন্ধকাৰ ফালেই আগুৱাই গৈ আছে নিশাৰ ট্ৰেইনখন ঘৰত মোৰ বিয়াৰ কথা চলি আছে সেয়ে ঘৰ মানে গুৱাহাটীলৈ গৈ আছোঁ কলকাতাৰ পৰা ট্ৰেইনত উঠিছিলোঁ মোৰ কোঠাটোত থকা মানুহকেইজনৰ লগত আড্ডা মাৰি ভালদৰে সময়বোৰ পাৰ কৰিলোঁ কিন্তু সকলোবোৰ এটা এটাকৈ নামি যোৱাত মই বৰ অকলশৰীয়া হৈ পৰিলোঁ নিশাৰ অন্ধকাৰে মোক আন্ধাৰ কৰি পেলালে মই আকৌ নামিম একেবাৰে শেষৰ ষ্টেচনটোত সেয়ে ভাবিলোঁ এঘুমতি মাৰি লওঁ কিয়নো শেষৰ ৰাতিহে মই মোৰ স্থান পামগৈ অলপ সময় শুইছিলোঁহে হঠাৎ জোৰকৈ দিয়া জোকাৰণি এটাৰে ট্ৰেইনখন ৰৈ গ'ল কিবা এটা বুজি পোৱাৰ আগতে দেখা পালোঁ এজনী ধুনীয়া ছোৱালী ট্ৰেইনখনলৈ উঠি আহিছিল এন্ধাৰৰ বাবে ছোৱালীজনীক বেছি ভালকৈ দেখা নাপালোঁ ট্ৰেইনখন আকৌ চলিব ধৰিলে মই আকৌ ভয়ে খাইছিলোঁ ডকাইতৰ দলেই ট্ৰেইনখন ৰখালে কি জানি এই ঠাইখনত প্ৰায় বোলে ডকাইতৰ দলে ট্ৰেইনখন ৰখাই মানুহবোৰক বৰ হাৰাশাস্তি কৰে যিয়ে নহওক ট্ৰেইনখন আকৌ চলিব ধৰাত ময়ো বাচি গ'লোঁ যেন ভাবেৰে নিশা এটা এৰি দিলোঁ এইবোৰ ভাবি থাকোঁতে আকৌ কাষতে বহা ছোৱালীজনী ফালে এবাৰ চোৱাৰ সুযোগো পোৱা নাই সুযোগ পালেও বাৰু চাম কেনেকৈ চাৰিওফালে ভীষ অন্ধকাৰ হঠাৎ আকৌ মোৰ জন্মগত সম্পদটো লাজটো লাগিল লাজ পোৱা কাৰণটো হ'ল এজনী ছোৱালীৰ সৈতে মই এটা কোঠালিত অকলশৰে আছোঁ তাতো আকৌ আন্ধাৰৰ মাজত যিয়ে নহওক নিজকে অলপ সহজ কৰিবলৈ পকেটৰ পৰা মোবাইলটো উলিয়াই স্ক্ৰীণত আঙুলিবোৰ উঠা দমা কৰি থাকিলোঁ হঠাৎ আকৌ দেখিলোঁ বেটেৰী ল' বোলে কিন্তু আহোঁতে দেখোন ফুল চাৰ্জ কৰি আনিছিলোঁহে অলপ সময় ভুৰ ভূৰাই আকৌ মোবাইলটো পকেটত সোমোৱাই থৈ দিলোঁ কোঠাটো লৈ আকৌ অন্ধকাৰ নামি আহিল ছোৱালীজনীয়ে প্ৰথমতে নীৰৱতা ভাঙিল আৰু ক'লে মই বিস্তি মই ক'ব খুজিছিলোঁ যে মই নিয়ৰ কিন্তু আচৰিত মোৰ মাতটো ডিঙিৰ পৰা উলিয়াবই নোৱাৰিলোঁ আৰু মই ঘামি গৈছোঁ ক'বলৈ বহুত চেষ্টা কৰিলোঁ যদিও ক'ব নোৱাৰিলোঁ বুজিলোঁ লাজ আৰু ভয়ৰ বাবে হয়তো এনে হৈছে তথাপিও মই নিজকে সহজ কৰিবলৈ যেন একোৱেই হোৱা নাই তেনেকুৱা এটা ভাৱেৰে অলপ হাঁহি দিলোঁ তাই মোৰ অৱস্থা বুজি পালে নে নেপালে নাজানো কিন্তু তাই বেগৰ পৰা মম এডাল উলিয়াই জ্বলালে মই আচৰিত হৈ লক্ষ্য কৰিলোঁ দবাটোত ইমান বতাহ চলি আছে কিন্তু মমতাত জ্বলোৱাত তেওঁক কোনো অসুবিধা কৰা নাই এইবাৰ ছোৱালীজনী ফালে অলপ চকু দিলোঁ ইমান ধুনীয়া আছিল ক'বলৈ গ'লে মায়াৰ দেৱী চালে মনটো কিবা এটা ভাল লাগি যায় লাহে লাহে দুয়োটাই কথা পাতি সময়বোৰ অতিবাহিত কৰিব ধৰিলোঁ কথা পাতি পাতি কেতিয়ানো শুই পৰিলোঁ ক'বই নোৱাৰোঁ শেষ ৰাতি টোপনি ভগাৰ পিছত বিস্তিক বিচাৰিলোঁ নেদেখিলোঁ তাইক ট্ৰেইনখনো মোৰ নিজৰ স্থান পালেহি তাই এড্ৰেছটোও লোৱা নহ'ল ফোন নম্বৰটোও নল'লোঁ ক'ত বিচাৰোঁ বাৰু তাইক এতিয়া টিকট নিৰীক্ষকজনক সুধিলোঁ এই ডবাটোত যেন ছোৱালী এজনী আছিল তাইক ক'ত গ'ল বাৰু তেওঁ ক'লে তাততো কোনো নাছিল মই কেইবাবাৰো এইফালেদি অহা যোৱা কৰি থাকোঁতে আপোনাক অকলশৰে কথা পাতি থকা দেখিছোঁ ভাবিলোঁ হয়তো ফোনত কথা পাতি আছে সেয়ে একো সোধা নাছিলোঁ আৰে মইতো আচৰিত হৈ পৰিলোঁ মই জনা বিছ টি ট্ৰেইনত উঠাৰ অলপ সময় পিছৰ পৰাই মোৰ মোবাইলটো বন্ধ হৈ আছে পকেটৰ পৰা মোবাইলটো উলিয়াই অন কৰিলোঁ এয়া কি এতিয়া দেখোন আধাৰ চাৰ্জ আছেই নুবুজিলোঁ এইবোৰ কি হৈ গ'ল মোৰ লগত মই কি সপোন দেখিছিলোঁ নেকি যদি সপোনেই হয় তেওঁৰ মমবাতি অৱশিষ্ট অংশবোৰ ক'ৰ পৰা আহিল সেইবোৰ কেনেকৈ সম্ভৱ বহুতো প্ৰশ্নই মোক খুন্দা মাৰি ধৰিলে এইবোৰ কথা ভাবোঁতে ভাবোঁতে কেতিয়া যে ঘৰ পালোঁহি গমেই নাপালোঁ গা পা ধুই ভাত খাই শুই পৰিলোঁ সপোনত বৃষ্টিকে দেখা পাই থাকিলোঁ তাই সেই হাঁহি আৰু তাই সেই মৰম লগা মুখখনে মোক বৰ আমনি কৰিলে টোপনিৰ পৰা উঠি গোটেই দিন বৃষ্টিৰ কথাই ভাবিলোঁ হয়তো মই প্ৰেমতে পৰিলোঁ নেকি কিন্তু বাস্তৱত বৃষ্টিৰ কোনো অস্তিত্ব আছে জানো প্ৰশ্নটোৰে মোক বাৰে বাৰে আমনি কৰিলে যি কি নহওক ঘৰলৈ আহিছোঁ ছোৱালী চাবলৈ কাইলৈ গ'লে ছোৱালী চাবলৈ যাব লাগে মোৰ মনটোৱে যাবই খোজা নাই বাৰে বাৰে বৃষ্টিৰ কথা মনলৈ আহি আছে ঘৰৰ সকলোৱে জোৰ কৰি মোক ছোৱালী চাবলৈ লৈ গ'ল মা দেউতা আৰু ভণ্টীৰ ভীষণ পচন্দ হৈছে এতিয়া মাথো মোৰ মতামতহে লাগে ছোৱালীজনীৰ ফালে চোৱাৰ লগে লগে মোৰ চকু কপালত উঠিল এয়া কি এয়া দেখোন বৃষ্টি মোৰ সমগ্ৰ শৰীৰটো এটা আনন্দ সোঁত বৈ গ'ল কিন্তু ছোৱালীজনী দেখোন একো মাত নাই মনে মনে বহি আছে যেন আগতে মোক কেতিয়াও দেখাই নাই মোৰ সন্দেহ হ'ল এয়া বৃষ্টিয়ে নে তাইক সুধিলোঁ মোক আগতে কেতিয়াবা দেখিছানে তাইক দেখা নাই বুলি উত্তৰ দিলে মই হয়তো তোমাক ট্ৰেইনত দেখিছোঁ মই অলপ প্ৰশ্নটো বেলেগকৈ সুধিলোঁ মইতো কেতিয়াও ট্ৰেইনত উঠাই নাই তাই ক'লে আৰু কিবা ক'বলৈ মন আছিলে যদিও নক'লোঁ আৰু অইন কিবা বুলি ভাবিব পাৰে মই আৰু সেইকাৰণে একোৱেই নক'লোঁ কোনো বস্তু এবাৰ দেখিলে হেনো পিছত কল্পনা কৰি বস্তুটো আকৌ চাব পাৰি কিন্তু বীষ্টিৰূপী বৰষাক মইতো কেতিয়াও দেখাই নাছিলোঁ তেন্তে ট্ৰেইনত মোৰ সৈতে সেইজনী কোন আছিল নে মোৰ কল্পনা শক্তি ইমানেই প্ৰবল যে মই তাইক আগতেই কল্পনা চকুৰে চালোঁ এইবোৰ কথাৰ মোৰ ওচৰত কোনো উত্তৰ নাছিল আৰু বিষ্টিৰূপী বৰষাক বিয়া কৰাবলৈ মান্তি হ'লোঁ এদিন বৰষাৰ লগত মোৰ বিয়া হৈ গ'ল আৰু সেই মায়াভৰা মুখখনৰ গৰাকী এতিয়া মই